আপোনালোকে এবাৰ ব্ৰয়লাৰ কেক দেখিছেনে? ব্ৰয়লাৰ কেক, মাছ কেক, তাৰপাছত কিতাপ কেক, নতুন নতুন কনচেপ্ট বায়ে বনাইছে, খুব বেছি মানে ৰিয়েলিষ্টিক লাগিছে। আপোনালোকে দেখিলে আচৰিত হ'ব, এইটো দেখাই দিছোঁ, এইটো চাওক ব্ৰয়লাৰ কেক। আপোনালোকৰ লাগিছে জানো কেক নিচিনা? মোৰ কিন্তু প্ৰথম মই যেতিয়া চাইছিলোঁ এইটো কেক নিচিনা মই লগা নাছিলে, আৰু যেতিয়া বায়ে ক'লে বোলে এইটো কেকহে হয়, তাৰপাছত মই আচৰিত হৈ গৈছোঁ, বোলো ব্ৰয়লাৰ আছিল নেকি এইটো? একদম চাওক ৰিয়েলিষ্টিক বনাইছে। আৰু লগতে আৰু এটা মই আপোনালোকক দেখুৱাম, এইটো হৈছে মাছ কেক, খুব ধুনীয়া লাগিছে। আপোনালোকে হয়তো দেখি পেলাই গম পাইছে যে অঁ হেৰি নিচিনা লাগিছে, মানে কেকৰ নিচিনা লগা নাই, একদম ৰিয়েল মাছ নিচিনা লাগিছে। চ' সঁচাকৈ আপুনি ইমান ক্ৰিয়েটিভলি বনাইছে, খুব বেছি ভাল লাগিছে। আৰু এটা কথা মই কৈ থওঁ যে নয়নজ্যোতি শইকীয়া মাষ্টাৰ চেফৰ অভিনয় আপোনালোকে সকলোৱে চিনি পায়, আৰু সেই নয়নজ্যোতি শইকীয়াক শিকাইছিলে বায়ে, আৰু বাৰ নাম হৈছে প্ৰিয়াংকি কাকতি, আৰু বাক প্ৰথমতে স্বাগতম জনাইছোঁ। ধন্যবাদ। আৰু কেনেকুৱা চলি আছে কাম মানে? খুবেই ভাল চলি আছে। যেতিয়াৰ পৰা নয়নজ্যোতি মাষ্টাৰ চেফ হৈ আহিলে তেতিয়াৰ পৰা আৰু ভাল বুলি মই ক'ব পাৰোঁ, মোৰ আৰু ভাল চলি আছে। বিকজ তেখেতে মই তেখেতক বেকিং পাৰ্টটো শিকাইছিলোঁ, কেক বেকিং পাৰ্টটো, গতিকে মোৰ তাত শিকা এজন ল'ৰাই ইমান ধুনীয়া এটা গৌৰৱ আমালৈ কঢ়িয়াই আনিছে, তাৰ বাবে আমি খুবেই আনন্দিত। আৰু সেইকাৰণে খুবেই মানে সেই দিনটোৰ পৰাই খুব ভাল লাগি আছে মনটো, আৰু তাৰ কাৰণে খুবেই সুখী। আৰু যিহেতু আপুনি শিকাইছিলে সেইটো কাৰণে বেছি ভাল লাগিছে ন? হয় হয়, যথেষ্ট ভাল লাগিছে। মই কিন্তু অকল কেক বেকিঙে শিকাইছোঁ, বাকীখিনি মই নাই শিকোৱা, তেওঁ নিজৰ চেষ্টাৰ বলত তেওঁ আচলতে জিকিছে, গতিকে খুবেই মোৰ কাৰণে এটা মানে সেই দিনটোৰ পৰা মোৰ খুবেই ভাল লাগি আহিছে। আৰু মোৰ এখন পেজ আছে ফ্লাফি বাইটছ বুলি, সেই ফ্লাফি বাইটছৰ সমূহ আমাৰ যিখিনি তাতে মানে মোৰ মেম্বাৰখিনি আছে প্ৰত্যেকেই সমানেই আনন্দ পাইছে তেওঁৰ সেই মানে তেওঁ জয়ী হোৱাৰ কাৰণে, আমি সকলোৱে সমানেই আনন্দিত হৈছোঁ। আৰু এতিয়া মই আপোনাৰ মোবাইলত চালোঁ যে কেকগিটা খুব বেছি মানে ৰিয়েলিষ্টিক, আৰু মই অলপ আনকমন দেখিছোঁ কেকৰ ষ্টাইলবিলাক, খুব ভাল লাগিছে। মানে এইটো ধৰি লওক আপুনি ব্ৰইলাৰ কেকটোৱে বনাইছে, সেইটো মানে বনাবলৈ কাৰণে এইটো বহুত মানে ডিফিকাল্ট হয় চাগে ন? অকণমান হয়, সময় আচলতে বহুত লাগে তেনেকুৱা ধৰণৰ, অকণমান কেক বনাবলৈ হ'লে আমাক সময় যথেষ্ট লাগে। আৰু মোক বিশেষকৈ মানে অকণমান মানে এটুকুৰ ঠাণ্ডা জেগাত, মানে খুব মানে কোনো নথকা জেগাডোখৰত মই যদি বনাবলৈ পাওঁ মই মানে বৰ ভাল পাওঁ। আৰু এইবোৰ কষ্ট আছে এনেকুৱা ধৰণৰ কেক বনাবলৈ, সেইখিনিয়ে। কিমানমান সময় লাগে চাগে সেইটো কেক বনাওঁ? সময় মানে ডিজাইনটোৰ ওপৰত কথা, তেনেকুৱা ধৰণৰ কেক এটা বনাবলৈ সৰু সৰুকৈ কিছুমান সৰু সুৰা কাম বহুত থাকে তাতে, ডিটেইলিং কৰোঁতে সময় যায়, মোৰ লাগি যায়, মোৰ দুঘণ্টামান লাগি যায় মোৰ সেই কেকটো মানে সজাওঁতে মেলোঁতে। মই মানে ডেকৰেশ্যনৰ পাৰ্টটো কৈছোঁ, কেকটো বেক কৰোঁতে বেছি সময় নালাগে, বাকী যিখিনি ডেকৰেশ্যনৰ কাম সেইখিনিত মোৰ দুঘণ্টামান লাগি যায়। কাৰণ এটা মানে ৰূপ দিব লাগিব ন ব্ৰইলাৰ, সেইটো কাৰণে বহুত বস্তু মানে ক্ৰিয়েটিভ হয় বস্তুটো। হয় হয়। আৰু মই আগতে মানে মই নাজানো বহুতো কেক দেখিছোঁ, কিন্তু ব্ৰইলাৰ কেকটো মই আজি প্ৰথমে দেখিছোঁ দেই, বেলেগত মই কিন্তু দেখা নাই। চেষ্টা কৰোঁ আৰু অকণমান বেলেগ ধৰণে বনাবলৈ, আৰু যাৰ কাৰণে বনাওঁ তেখেতে কি খাই ভাল পায় বা কি কৰি ভাল পায় তাৰ ওপৰত গুৰুত্ব অকণমান প্ৰদান কৰোঁ মই। যদি মানে কোনোবা চিনাকি মানুহ হয় তেওঁক মই সুধোঁ যে তেখেতে তেওঁ কি কৰি ভাল পায় বা কি খাই ভাল পায়, নতুবা কাৰোবাক যদি মই ছাৰপ্ৰাইজ মানে কেকটো দিব বিচাৰোঁ তেতিয়া মই জানোৱে তেখেতে কি কৰি ভাল পায় বা খাই ভাল পায়, সেইধৰণে মনে মনে মই বনাই দি দিওঁ। এতিয়া প্ৰথম মই ক'বলৈ যাওঁ, এবাৰ মই বনাইছিলোঁ এটা হোল চিকেন, সেইটো হোল চিকেন মানে সেইটো আচলতে কেক হয়, তাক ৰূপটো দিছিলোঁ হোল চিকেনৰ, সেইটো বনাইছিলোঁ মোৰ নিজৰ দাদালৈ। দাদাই চিকেন খাই খুব ভাল পায়, আচলতে ময়ো ভাল পাওঁ, মোৰ খোৱা আৰু তাৰ খোৱাটো প্ৰায় একে, গতিকে মই ভাবিলোঁ সি যিহেতু খাই ভাল পায় চিকেন, এতিয়া হোল চিকেন এটা বনাওঁ, কেক বনাওঁ, কেক হিচাপে আৰু বনাই পেলাই যিটো আমাৰ কেকৰ বক্স হয় তাতে তাত ভৰাই পেলাই মই তাৰ বাৰ্থডেৰ কাৰণে লৈ গৈছোঁ তাৰ ঘৰলৈ। নি পেলাই আৰু আমি চবেই হেপী বাৰ্থডে দিছোঁ, সি জানেই যে ভনীয়েকে কেক বনাই যেতিয়া কেক এটা আনিবই, গতিকে বক্সটো দেখিছে যেনেকৈ সাধাৰণতে দেখে কেক বগা বক্সত মই কেক এটা আনিছোঁ, মইতো কাট আকৌ দাদাক কৈছোঁ কাট আকৌ কেকটো খোল আকৌ বক্সটো, খুলিছোঁ খুলিছোঁ ৰ'বা এনেকৈ কৈ আছে। তাৰপিছত আমি চব আৰু কেকটো চাৰিওফালে ৰৈ আছোঁ আৰু কেক সি কাটিব আমি বজাম আৰু, তাৰপৰা সি সাধাৰণতে যেনেকৈ খোলে, সি মোৰ বৌ মোৰ মানে তাৰ ৱাইফ তাৰ ল'ৰা গোটেইকেইটা আমি যিমানবোৰ আছোঁ আৰু মানুহখিনি চবেই এনেকৈ দাঙি সি এনেকৈ ঢাকনিখন দাঙি বক্সটোৰ ঢাকনিখন দাঙি এনেকৈ কাটিবলৈ লওঁতে সি অবাক হ'ল, তাৰ মাত বোল নাই, মোৰ বৌৰ মুখখন চাইছোঁ তাই হাঁহি আছিলে, মানুহজনী হাঁহি চাই নাইকিয়া হৈ গ'ল, মানে অবাক, মই ঘপককৈ আহিলোঁ বেয়া পাইছে নেকি বৌয়ে আকৌ ভাবিছোঁ মানে গম পোৱা নাই কেক বুলি, মানে হাঁহি আছিলে চবেই কি আনিছোঁ বুলি খুব ফুটিৰে মানে দাঙিছে, কভাৰটো মোৰ খুব ধুনীয়াকৈ দাঙিছে, হাঁহি চাই নাইকিয়া হৈ গ'ল, তাৰ ল'ৰাটো সৰু আছিল তেতিয়া, সিও চাই পেলাই এনেকৈ ৰৈ আছে, এহে ভুলে কৰিলোঁ নেকি আনি পেলাই, মোৰ মানে অকণমান সময়ৰ কাৰণে মোৰ মনটো মানে এইফালে কচুটো এনেই গ'ল নি এনেকুৱা লাগিছে। তাৰপিছতে মই কাট আকৌ
কেক নেকি এইটো এবুলি ক'লে তেতিয়াহে উঠাও মানে যিবোৰ কষ্টটো ঠিকেই মানে ফল ধৰিল সাৰ্থক হ'ল মানে তেনেকুৱা মানুহখিনিয়ে ফূৰ্তি পালে ভাল লাগে সেইটো বাৰু মোৰ ঘৰৰ এক্সপিৰিয়েঞ্চ যিটো মই নিজে নিজ চকুৰে দেখিছোঁ কিন্তু বাকী আৰু কাষ্টমাৰৰ লগত যিখিনি দি পঠিয়াওঁ অচিনাকি কাষ্টমাৰ তেওঁলোকে কিছুমানে ফোন কৰি পেলাই জনায় বাইদেউ ভাল লাগিছে তেনেকৈ জনায় ভাল লাগে তেতিয়া মনত খুব মানে ফূৰ্তি লাগে আনন্দ পাওঁ আৰু কামখিনি আৰু উৎসাহেৰে কৰিবলৈ তেতিয়া ইচ্ছা যায় এই কামখিনি আপুনি মানে কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছে বা কেনেকৈ আৰম্ভণি কেনেকৈ হৈছে হয় মই 2017ত পৰা ষ্টাৰ্ট কৰিছোঁ প্ৰথমতে মই নিজে শিকি পেলাই হেৰি কৰিবলৈ লৈছোঁ কি কয় মোৰ ঘৰৰ মানুহকে এটা দুটা বনাই দিওঁ ঘৰত কিবা চিনাকি মানুহৰ ঘৰত কিবা এটা অকেজন আছে কেকটো মই দিম দেই মানে এনেই মই বনাই শিকিছোঁ নহয় মই তোমালোকক বনাই দিম সেই বুলি যে দিওঁ দিয়াৰ পিছত মোৰ খুব চখ হয় যে বনাইছোঁ কিবা এটা এই ফেচবুকত দি দিওঁচোন সেই ফেচবুকত ফটোখিনি দিওঁতে মানুহখিনিয়ে খুব মানে কয় যে ইমান ভাল লাগিছে দেখিবলৈ ইমান ধুনীয়া হৈছে আৰু যিসকলে খাইছে তেওঁলোকে খুব ভাল পালোঁ বুলি ক'লে তেতিয়া সেই অৰ্ডাৰ ল'বলৈ মানুহবোৰে ক'লে যে তুমি অৰ্ডাৰ লোৱা আমিয়ে তোমাক দিম তুমি লোৱাচোন লোৱা এনেকৈ ক'লে ঘৰুৱা কেক আজিকালি নেপাওঁৱে চব বেকাৰীৰ পৰা ল'বলৈ ভাল নালাগে ঘৰুৱাভাৱে তেতিয়া ইমান নাছিলে আমাৰ হোম বেকাৰবোৰ ইমান নাছিলে তেনেকৈ গতিকে তেওঁলোকে ইমান মোক মানে উৎসাহ দিলে সেইমতে মই অৰ্ডাৰবোৰ লোৱা ষ্টাৰ্ট কৰিলোঁ অৰ্ডাৰ লৈ লৈ যেতিয়া থকা হ'লোঁ তেতিয়া দুই একে আহি পেলাই ক'লে তুমি লাজ কিয় নোলোৱা তুমি শিকোৱাচোন আমি শিকিম তোমাৰ পৰা তোমাৰ এইটো খাই খুব ভাল লাগিছে গতিকে তেনেকৈ মোৰ প্ৰথমতে অলপ ভয় কৰিছিলোঁ শিকাবলৈ কাৰণ মই নিজেই যদি নিজক মানে মই নিজেই যদি ইমান এক্সপাৰ্ট নহয় তেনেহ'লে শিকাবলৈ মোৰ ভয় লাগে গতিকে মই প্ৰথমতে নিজে খুব ঘৰত প্ৰেক্টিছ কৰিলোঁ খুব বনাওঁ কিবা এটা হ'লেই হ'ল আৰু মই কেককে বনাওঁ এনেকুৱা টাইপত নিজে এক্সপেৰিমেণ্ট কৰি কৰি বনাই বনাই এদিন সাহস গোটালোঁ যে হয় মই চাগে পাৰিম মই প্ৰফেচনেলি হয় মই পাৰিম চাগে সেইবুলি কৈ মই প্ৰথম মোৰ ষ্টুডেণ্ট এগৰাকীয়ে আছিলে তেখেতক শিকালোঁ আচলতে ষ্টুডেণ্ট বুলি ক'লে ভুল হ'ব মই ষ্টুডেণ্ট বুলি নহয় মোৰ মানে ফ্ৰেণ্ড হিচাপে মই ভাবোঁ তেওঁক শিকালোঁ সেই যে মোৰ ষ্টাৰ্ট হ'ল জাৰ্ণিটো সেয়াই চলি আহি আছে আজি ছবছৰত ভৰি দিলে আৰু খুব সুখী মই এই কামটোৰ লগত মই বেকিঙৰ লগতে কিছুমান কুকিং ক্লাছো দিওঁ কুকিং যেনিবা আপোনাৰ কণ্টিনেণ্টেল কিছুমান ডিছ শিকাওঁ তাৰপিছত ফাষ্ট ফুড কিছুমান শিকাওঁ চাইনিজ ডিছ এইবোৰ শিকাওঁ তাৰপৰা পিজ্জা চিজা তেনেকৈ শিকাই যাওঁ আৰু মানুহখিনিয়ে তেনেকৈ আদৰিও লৈছে কামখিনি মোৰ গতিকে ভাল লাগে ষ্টুডেণ্ট কিমান আছে আপোনাৰ ষ্টুডেণ্ট মোৰ আজিলৈকে 1500 মই শিকাইছোঁ 1400 to 1500 মই শিকাইছোঁ আৰু সেইখিনিয়ে আৰু চলি আছে ভাল লাগে মানুহখিনিও যথেষ্ট মোক মানে ছাপৰ্ট কৰে যি মানুহ মোৰ ষ্টুডেণ্টখিনি আছে কিবা এটা হ'লে তেওঁলোকেও কিবা এটা যদি হেল্প বিচাৰে মই চেষ্টা কৰোঁ সেইখিনি মই ক'বলৈ যাতে সহায় হওক আৰু প্ৰথম কথা মই তেওঁলোকক এটা বাট দেখুৱাই দিছোঁ স্বাৱলম্বী হোৱাৰ তাৰ কাৰণে মই খুবেই আনন্দিত এতিয়া মোৰ প্ৰায় বহুত কেইগৰাকী মানে ষ্টুডেণ্টে ছোৱালীয়ে নিজাকৈ আউটলেট খুলিছে গুৱাহাটীতে বহুত কেইগৰাকী আছে আৰু প্ৰত্যেকৰে প্ৰায় ইনকাম মান্থলি 5 to 6 lakhs মোৰ কাৰণে এটা ডাঙৰ গৌৰৱৰ কথা 5 to 6 lakhs হয় মান্থলি মান্থলি কম কথা নহয় মোৰ কাৰণে দেই মই একদম আৰু খুবেই ভাল লাগে আৰু এগৰাকী নহয় তেনেকৈ বহুত কেইগৰাকী আছে গুৱাহাটীত আছে যোৰহাটত আছে আপোনাৰ বঙাইগাঁৱত আছে তেজপুৰত আছে বহুত কেইগৰাকী গতিকে ভাল লাগে বিশেষকৈ এইবাৰ নয়নজ্যোতি যেতিয়া তেওঁ জিকি পেলাই আহিছিলে আগদিনা তেওঁৰ প্ৰগ্ৰেমটো টেলিকাষ্ট হ'ল ফাইনেল ৰাউণ্ডটো পিছদিনাই তেওঁ আহিছে ডিব্ৰুগড়লৈ বুলি গুৱাহাটী ষ্টেচনহে আহিছে কি কয় গুৱাহাটী এয়াৰপৰ্টত নে ডিব্ৰুগড় এয়াৰপৰ্টত মোৰ ষ্টুডেণ্ট এগৰাকী তেওঁ ফ্লাইটতে লগ পালে দিলে ফটো আমাৰ গ্ৰুপত নয়নজ্যোতিক লগ পালে সেইকাৰণে খুব ফূৰ্তি লাগিছে তাৰপিছত ডিব্ৰুগড় এয়াৰপৰ্টত নামিলে তাতে এগৰাকী আছে তেখেতকো পালে এয়াৰপৰ্টত গতিকে মোৰ এটা বস্তু ভাল লাগিছে যে মোৰ ষ্টুডেণ্টখিনি মানে অকণমান মানে বিয়পি আছে গতিকে ভাল লাগে ক'ৰ কোন হয় বুলি ক'লে বোলে ফ্লাফি বাইটছত শিকা এইবুলি যেতিয়া শুনিবলৈ পাওঁ নিজ কাণেৰে খুব ভাল লাগে আৰু এটা কথা মানে কি হয় আজিকালি নিবনুৱাটো বহুত আছে ন আজিকালি চাকৰি মানে পোৱাটো ইমান ইজি নহয় চাকৰি পায় যদিও কিমানটানো পোষ্ট থাকে খুব বেছি কম থাকে যাৰ লাকত থাকে বা যিয়ে কষ্ট কৰে তেওঁ পায় গতিকে মানুহে চাকৰি বিচাৰি আৱদ্ধ হোৱাতকৈ যদি মানুহে ব্যৱসায় কৰি এনেধৰণৰ বহুত বেছি তেওঁলোকে স্বাৱলম্বী হ'ব পাৰে যিখিনি আপোনাৰ ষ্টুডেণ্ট হৈ আছে আৰু আপুনি কৈছে যে 5ৰ পৰা 6 lakh ইনকাম ধেমালেই নহয় একমাহত
গতিকে আপোনালোকেও শিকিব বিচাৰে এনেকুৱা বহুত আছে যে পঢ়া শুনা কৰি ঘৰতে বহি আছে বা কিছুমান যাৰ আকৌ ইণ্টাৰেষ্ট আছে তেওঁহে শিকিব লাগে দেই আৰু ধৰি লওক এনেকুৱা কামত বহুত বেছি ইণ্টাৰেষ্ট থাকে মানুহ গতিকে বাৰ ওচৰত আহিবা আৰু আকৌ কণ্টেক্ট নাম্বাৰটো দিয়ে দিম মই স্ক্ৰীণত বাৰ লগত কণ্টেক্ট কৰি আপোনালোকে শিকিব পাৰে আৰু খুব বেছি মই ভাবোঁ উপকৃত হ'ব কাৰণ মই যেতিয়া আপোনাৰ ফটোখন চালোঁ ব্ৰইলাৰ মুৰ্গী বা এইবিলাক যিখিনি কেক দেখিছোঁ খুব বেছি ক্ৰিয়েটিভ হয় আৰু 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 কেনেকুৱা কেনেকুৱা মানে আৰু প্লেনিং আছে আপোনাৰ এইটো প্লেনিং মানে এতিয়া বিভিন্ন ধৰণৰ আছে কিছুমান আমাৰ মই আগতেও গৈছিলোঁ বেলেগ বেলেগ ডিষ্ট্ৰিক্টত যাওঁ তেওঁলোকে যদি মোক তেনেকৈ মাতে তেনেকৈ যোৱা যায় প্লেন এটা কৰি পেলাই ঠিক এতিয়া আকৌ এটা প্লেন আছে তেওঁলোকে মাতিছে এতিয়া মই যোৰহাট ইফালে তেজপুৰ নগাঁও আৰু বঙাইগাঁও যোৱাৰ প্ৰস্তুতি চলাই আছোঁ গতিকে কোনোবা আগ্ৰহী ব্যক্তিয়ে যদি যোগাযোগ কৰিব বিচাৰে তেন্তে মোৰ লগত কৰিব পাৰে শিকিবৰ বাবে তাতে বেকিং আৰু কুকিঙৰ ক্লাছ দিয়া হ'ব বেকিং আৰু কুকিং দুয়োটা ক্লাছ দিয়া হ'ব দুয়োটা ক্লাছ দিয়া হ'ব আৰু গুৱাহাটী আপুনি ইয়াত ক'ত শিকায় গুৱাহাটীৰ হাতীগাঁৱত শিকাওঁ নিজৰ ইনষ্টিটিউট আছে তাতে মই মোৰ ঘৰতে তেনেকৈ বনাই লৈছোঁ মোৰ ঘৰতে শিকাওঁ অঁ যিহেতু মোৰ মানে দুজনী ছোৱালী আছে এগৰাকী অকণমানি মানে এজনী ছোৱালী খুবেই সৰু গতিকে এৰি পেলাই অকণমান মোৰ দিগদাৰ হয় যাবলৈ যিহেতু ক্লাছবোৰ প্ৰায় থাকে গতিকে ঘৰত হ'লে মোৰ সুবিধা হয় কিছুমান মানে টাইম কিবা থাকে নে টাইম থাকে আমাৰ 10:30 মানৰ পৰা ষ্টাৰ্ট হয় ৰাতিপুৱা আৰু 5-6 আৱাৰ্চ মান আমাৰ ক্লাছ হয় এদিন আমাৰ ক্লাছবোৰ এদিনীয়াকৈ হয় কণ্ডেকৈ হয় তেনেকৈ যাৰ যি ইচ্ছা সেইটো ক্লাছ কৰিব পাৰে এনেকুৱা নহয় যে গোটেইবোৰেই শিকিব লাগিব বহুত কোৰ্চ আছে গোটেইবোৰ বুলি কথা নাই যাৰ যিটো প্ৰয়োজন আৰু বোলে মই এটা কোৰ্চে কৰোঁ এটা ক্লাছে কৰোঁ তো এটা ক্লাছ কৰিব পাৰে বা দুটা তিনিটা যাৰ যেনেকৈ প্ৰফেচনেলিও ল'ব পাৰে কিছুমানে ছশত শিকে ঘৰতে ল'ৰা ছোৱালীক খোৱাবলৈ শিকোঁ বা এনেই খাই নিজে খাই ভাল পায় তো সেইধৰণেও শিকিব পাৰে তেনেকৈ মানে ধৰি লওক আপোনাৰ এতিয়া তাত শিকিবৰ কাৰণে ফিজ কেনেকুৱা কিমান হয় ফিজ আমাৰ যিটো বেচিক বেকিং হয় তাতে আমাৰ 3,500 ফিজ হয় সেইটো মিনিমাম তাৰপিছত তাৰ ওপৰৰ যিখিনি ক্লাছ তাতে অকণমান অলপ অলপ বেছি তেনেকুৱা আৰু খুব এটা বেছিও নহয় কিন্তু ষ্টাৰ্টিং ৰেটটো সিমান চ' আপোনাৰ এইটো ক্ষেত্ৰত 6 years এক্সপিৰিয়েঞ্চ হ'ল হয় সেই ছবছৰ এক্সপিৰিয়েঞ্চৰ কথা কওকচোন কেনেকুৱা কেনেকৈ গ'ল তাততো মানে ধৰি লওক আপ ডাউন এনেকুৱা থাকে ন বিজনেছৰ ক্ষেত্ৰতে হওক আপোনাৰ বা যিকোনো ক্ষেত্ৰতে হওক আপোনাৰ কেনেকুৱা হৈছিলে এক্সপিৰিয়েঞ্চখিনি আপ ডাউনটো থাকেই মানুহৰ জীৱনত আৰু এনেকুৱা কিছুমান প্ৰফেশ্যনত আৰু থাকে প্ৰথম কথা মই মানে কাৰো তলত কাম কৰিবলৈ মই বৰ ভাল নাপাওঁ গতিকে মই একেই সঁচাকৈ আমাৰ নিজৰ হাতকেইখন আছেই যেতিয়া যিমান পাৰোঁ নিজেই কামত মানে ৰজা নিজেই হ'ম হয়নে আনৰ তলত কিয় থাকোঁ সেইটোৱে কিন্তু সেই বুলি মই আনকো যে ঘূৰাই পকাই থাকিম সেইটোও নহয় তেওঁলোকো আৰামত মোৰ তলত থাকক কিন্তু এতিয়া প্ৰথম কথা মই সম্পূৰ্ণ নিজাকৈ কামটো কৰি আছোঁ সম্পূৰ্ণ অকলশৰীয়াকৈ কৰি আছোঁ মোৰ কোনো নাই মই সম্পূৰ্ণ যি কেক বনাওঁ মই যি শিকাওঁ সম্পূৰ্ণ অকলে নাই মোৰ কোনো হেল্পাৰ নাই মই সম্পূৰ্ণ অকলে কৰোঁ অকলে গোটেইখিনি সম্পূৰ্ণ অকলে বহুত ডিফিকাল্টচোন আপোনাৰ ক্ষেত্ৰত অলপ কষ্ট হয় মোৰ সেইটোৱে অকণমান আপছ এণ্ড ডাউন থাকেই বুলি কৈছোঁ অকণমান কষ্ট ভালেমান কষ্ট হয় মোৰ যেতিয়াই মই শিকাওঁ তথাপিও দেখোন তাতে ফূৰ্তি আছে কাৰণ ভাল পায় আপুনি ভাল পাওঁ যে কৰি সেইটোৱে কাৰণ নেকি কিন্তু আগতে জানা মই এইবোৰ বনাই মেলি খুব ভাল পোৱা নাছিলোঁ না মানে খাই ভাল পাওঁ খাবলৈহে শিকিলোঁ বনাবলৈ নিশিকিলোঁ হয়হে মায়ে শিকায় এই চাহকাপ লাল চাহকাপকে বনাচোন এইবুলি ক'লেও মোক খং উঠে এই নবনাওঁ মা তুমি আছা এলাই মা আছে আৰু এনেকুৱা হয় কিন্তু কি হ'ল জানো এপাকত ভাবিলোঁ এদিন মোৰ ভিনদেউ এজন প্ৰগ্ৰেম এটালৈ গৈছিলোঁ তেখেতে তেওঁৰ ঘৰলৈ মাতিলে তেওঁৰ ঘৰত তেওঁ ইমান ধুনীয়া চাহী পানীৰ খোৱালে মোক বনাই মই খুব আচৰিত তেওঁ এজন মেজিষ্ট্ৰেট হয় তেওঁ মানে পাকঘৰত সোমাই পেলাই বনাই আছে আৰু ইমান টেষ্টি হৈছে একদম ৰেষ্টুৰেণ্ট ষ্টাইলৰ তেতিয়া মই ভাবিলোঁ বোলে ভিনদেউ মতা মানুহ হয় ইমান ধুনীয়া বনাইছে মই কি কৰি আছোঁ মানে মই ছোৱালী হৈ কি কৰি আছোঁ ছোৱালী হৈ কি কৰি আছোঁ তেতিয়া মই পঢ়ি আছিলোঁ মানে মই বিয়াও হোৱা নাই তেতিয়া পঢ়ি আছিলোঁ মই মানে তেতিয়াই সম্ভৱ মোৰ অকণমান মানে মাইণ্ডত ক্লিক কৰিছে ক্লিক কৰিছে ক্লিক কৰি ময়ো কেলৈ নোৱাৰিম খুব চেষ্টা কৰিলোঁ চেষ্টা কৰি তেনেকৈ বনাবলৈ শিকিলোঁ ইণ্টাৰেষ্টটো মেইনলি আহিলে ইণ্টাৰেষ্টটো অহাৰ পিছত লাহেকৈ বনাবলৈও শিকিলোঁ তেনেকৈ কৰি কৰিয়েই আৰু আহি আজি এইডোখৰ পালোহি মানে মোৰ এটা কথা আচৰিত লাগিছে মানে কি হয় মানে ক্লাছ মানে আপুনি বহুতকে শিকায় হয় হয় তাকো আপুনি নিজে শিকায় মানে এনেই ধৰি লওক বেলেগটো থাকে মানে হেল্পাৰ কিছুমানৰ থাকে মোৰ কোনো আলপৈচান ধৰা কোনো হেল্পাৰ নাই মই সম্পূৰ্ণ অকলে কিন্তু মোৰ মা আৰু মোৰ হাজবেণ্ড দুয়োজনে দুভাগে মোক সহায় কৰে মায়ে মোক অকণমান দুজনী ধৰি দিয়ে আৰু মোৰ হাজবেণ্ডে যিখিনি মোক প্ৰয়োজন হয় বাহিৰৰ বস্তু আনি দিবলৈ তেওঁ সেইখিনি গোটাই দিয়ে বাকী সেইখিনি গোটোৱাৰ পিছত যিখিনি কাম কৰিব লাগে ঘৰুৱা কাম যি কৰা কিবা ফেটা ক্ৰীম ফেটা কিবা ফেটা বাচন ধোৱা এইবোৰ সম্পূৰ্ণ মই অকলে কৰোঁ
মই কোনো হেল্পার নাই নে ধৰি লক হেখিনি ক্ষেত্ৰ কি বা চেলেঞ্জ আহেনি আপোনাৰ ক্ষেত্ৰত এনেকুৱা অবিয়াসলি আহে কিয় নোৱাৰিম মই কিয় নোৱাৰিম মই এবুলি মই মনত মানে আৰু যে চেলেঞ্জবোৰ আহে মই অকণমান ভালহে পাওঁ কোনোবাই যদি কৈ দিয়ে এদিন মই এটা প্ৰগ্ৰেমত গৈছিলোঁ এইটো মই নকওঁ এতিয়া এটা জাজজনে ক'লে যে তোমাক মানে মই কেক এটা বনালোঁ ক'লে তোমাক প্ৰফেচনেল যেন লগা নাই দেখোন এনেকৈ ক'লে সেইদিনা মোক খুব মানে ইয়াতে লাগিছিলে খুব মানে মনটো বেয়া লাগিছে মোক খুব কষ্টৰে বনাইছিলোঁ কামটো আৰু তেওঁ ইমান পলকতে কৰিলে মই মোক প্ৰফেচনেল যেন লগা নাই সেইকাৰণে খুব সেইদিনা মোৰ অলপ চেলেঞ্জ এটা গাত লাগি আহিলে আৰু তাকে মই দেখুৱাম আৰু দেখুৱাই থাকিম মই একচুৱেলি মানুহে মানে পাব লাগে তেনেকুৱা না ঝাটকা এটা পাব লাগে ঝাটকা আৰু মই যিমান মোৰ নেগেটিভ মানে কেতিয়াবা কিবা কিবি ৰিয়েকশ্যন হৈছে মই কিন্তু তাক পজিটিভলিহে লওঁ কাৰণ মই ভাবোঁ তাৰ পৰা মোৰ বহুত কিবা কিবি শিকিবলৈ আছে সেই জাজজনে যেতিয়া তেনেকৈ ক'লে প্ৰগ্ৰেম এটাত তেতিয়া মই ভাবি ল'লোঁ যে মোৰ শিকিবলৈ হয়তো বহুত বাকী আছে সেইটো বহুত দিনৰ আগৰ কথা তাৰপিছত সেইবুলি মানে মই পজিটিভলি লওঁ বস্তুটো আৰু পুৰা মানে যিমান পাৰোঁ মই লাগি যাওঁ আৰু কামটোত মই সফল হ'বলৈ তেনেধৰণৰ আপুনি যিখিনি এটা বনাই থাকে বেলেগত এনেই কোর্স কৰিছিলে নে নিজে বনাই বনাই এনে নেটত নে কেনেকুৱা হয় নাই নেটত নহয় মই শিকিছিলোঁ মই বেছিকখিনি মই শিকিছিলোঁ আভা খনিকৰ বাইদেউৰ পৰা বাইদেউ বৰ ধুনীয়াকৈ শিকায় আৰম্ভণি য'ৰ পৰা হয় মই তেওঁৰ নাম ল'বই লাগিব তেখেতৰ পৰা বাইদেউৰ পৰা শিকিছিলোঁ তাৰপিছত যিখিনি কাম আছে এতিয়া আপুনি যিখিনি দেখিছে মই কিছুমান ৰিয়েলিষ্টিক লুক দিবলৈ চেষ্টা কৰোঁ বা অলপ হিউমেন ফিগাৰিং কৰোঁ বা তেনেকুৱা হিউমেন ফিগাৰিংটো শিকিছোঁ অৱশ্যে দেই মই নিশিকা নহয় দুঠাইত শিকিছোঁ তাৰপিছত সেই বাকী যিমান ৰিয়েলিষ্টিক লুক বা যত যি কৰিছোঁ এইবোৰ চব মই নিজেই আপগ্ৰেড কৰিব চেষ্টা কৰিছোঁ আচলতে কি মানুহে চেষ্টা কৰিলে সফল হয় সেইখিনি চেষ্টা কৰি থাকোঁ মোৰ ষ্টুডেণ্টখিনিকো কওঁ যে তোমালোকে কেতিয়াও নাভাবিবা আমাৰ ক্লাছবোৰ এদিনীয়া এদিনীয়াতে বহুতে মোক কুৱেশ্যন কৰে যে এদিন শিকিয়ে মই পাৰি যামনে বাৰু পাৰফেক্ট হ'মনে এই প্ৰশ্নটো কিন্তু ভুল সেই যিগৰাকীয়ে সোধে মই এদিনতে পাৰফেক্ট হ'মনে এদিনতে কোনো পাৰফেক্ট নহয় ময়ো হোৱা নাছিলোঁ আনকি মই যদি আজিও এৰি দিওঁ মোৰ কামখিনি বেকিং কাম বা কেকৰ কাম বা অন্য কিবা বস্তুৱে হওক মই যে এৰি দিওঁ মোৰ কামখিনি বেয়া হৈ যাব ইয়াৰ লগত আমি প্ৰেক্টিচ কৰি থাকিব লাগিব হাতৰ কাম থাকিবই লাগিব গতিকে আমি বস্তুটো মই ৰাস্তাটো দেখুৱাই দিম তাৰ পিছৰখিনি টানি কিমান দূৰ নিয়ে সেইটো তেওঁলোকৰ কথা আৰু তেনেদৰে বহুত কেইগৰাকী আগবাঢ়ি গৈছে আৰু প্ৰায় মানে মোৰ তাত যিসকলে শিকিছে বহি থকা মানুহ নাই বুলিবই পাৰি সকলে কাম কৰি সকলোৱে যিসকলে চখত শিকিছে তেওঁলোকে বাৰু শিকি থৈ দিছে কিন্তু প্ৰফেচনেলি মানে চব লাগি গৈছে কোনো বহি থকা নাই আৰু এটা কথা মই আপোনাৰ পেজতে দেখিছিলোঁ চাগে পেজত আপলোড কৰিছিলে আপুনি ৰিচেণ্টলি এটা এৱাৰ্ড পাইছে হয় হয় সেইটো কেনেকুৱা কোনে দিছিলে এৱাৰ্ডটো সেইটো মই অপৰূপা এক্সেলেঞ্চি এৱাৰ্ড পাইছিলোঁ আৰু এৱাৰ্ডটো পাইছিলোঁ আমাৰ খুব চবৰে মৰমৰ অভিনেত্ৰী আমাৰ বলিউডৰ ভাগ্যশ্ৰী মেমৰ হাতে ৱাও সেইটোতো বহুত এটা মানে আপোনাৰ আপুনি তেওঁৰ পৰা সেই মানে প্ৰাইজটো গ্ৰহণ কৰিছে কিমান এটা ভাল মুহূৰ্ত সেইটো মানে মোৰ কাৰণে সপোন আছিলে আৰু সপোন যে দিঠকলৈ পৰিণত হ'ল সেইদিনাখন মই মানে তেওঁক মুখৰ আগত দেখি মই গম পালোঁ সপোনো যে দিঠকলৈ পৰিণত হয় চ' সেইটো কাৰণে আপোনাক কংগ্ৰেচুলেশ্যন দেই ধন্যবাদ ধন্যবাদ এতিয়া লাষ্ট মই এইটো মেছেজ দিম মানে কি হয় মোক আগতে ক'লোঁ যে এতিয়া মানে কোনো চৰকাৰী চাকৰিৰ কাৰণে হাবাথুৰি খাব নালাগে এতিয়া আপোনালোকে ঘৰতে বহিও নিজে ষ্টাৰ্ট কৰিব পাৰে নহ'লে বেলেগ জেগাত গৈ আপোনালোকে ষ্টাৰ্ট কৰিব পাৰে সেইটো কাৰণে আপোনালোকে যদি কোনোবাই বেকিং কুকিঙৰ ক্লাছ শিকিবলৈ হয় তেতিয়াহ'লে বাৰ লগত কণ্টেক্ট কৰিব ওচৰৰ এইফালে আছে কেমেৰাটো বাৰ লগত কণ্টেক্ট কৰিব মই স্ক্ৰীণত আপোনাৰ নাম্বাৰটো দি দিম নে আপুনি কৈ দিব নেকি নাম্বাৰটো এতিয়া হয় মোৰ নাম্বাৰটো হ'ল 700-22-81-816 বৰ সহজ নম্বৰ মনত ৰাখি ল'ব মনত ৰাখি ল'ব আৰু বাৰ লগত যোগাযোগ কৰিব আৰু বাৰ পৰা বহুত আপোনালোকে শিকিব পাৰিব আৰু এই যিটো ইণ্টাৰভিউ আছে এইটোৰ পৰা আপোনালোকে হয়তো বহুত কথা গম পাইছে আৰু বাকীখিনি কথা ডিটেইলছত জানিবৰ কাৰণে বাৰ লগত আহি যোগাযোগ কৰিব অলৰেডি মই কৈছোঁৱেই আৰু যদিহে আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাই আছে ফ'ল' কৰি দিব